ভিউয়ার্স পোল্ট্ৰি ফাৰ্মত মষ্ট ইম্পৰ্টেণ্ট বস্তুটো হ'ল ইনকিউবেটৰ মেচিন অৰ্থাৎ কণী ফুটোৱা মেচিন এয়া চাওক এইটো ৰেডি ডেলিভাৰী হ'ল আমাৰ ৰয়িঙত আৰু এখন ফুল্লি অট'মেটিক ডিভাইচ 300x কেপাচিটি আমাৰ ডেলিভাৰী হৈছে নাগালেণ্ড আৰু এখন এইটো গুৱাহাটীলৈ ওলাইছে অনলাইন ডেলিভাৰী তো ভিউয়াৰ্স আপোনালোকেও যোগাযোগ কৰিব পাৰিব আৰু অনলাইন ঘৰত বহি হোম ডেলিভাৰী পাই যাব চ' ভিউয়াৰ্স আমাৰ মিস্ত্ৰীবোৰ এতিয়া ব্যস্ত ইনকিউবেটৰ বক্সটো বনাবৰ কাৰণে চ' ভিউয়াৰ্স বেছি কথা নকওঁ এটা শ্বৰ্টলি আপোনালোকে চাব পাৰিছে এইখিনি হৈছে মোৰ পাৰ্টছ হয় আৰু টেম্পাৰেচাৰো কণ্ট্ৰল হৈ যায় ভিউয়াৰ্স চাব পাৰিছে আপোনালোকে ফুল্লি অট'মেটিক ইনকিউবেটৰ ট্ৰে এইবিলাক ট্ৰেকেইটা হৈছে 100 কেপাচিটিৰ আপুনি চাব পাৰিছে এয়া বহুতটা আছে এইখিনি অৰ্ডাৰ আছে চ' ভিউয়াৰ্স এয়া আপোনালোকে দেখিছে ফুল্লি অট'মেটিক ইনকিউবেটৰ 300 কণীৰ কেপাচিটিৰ হ'ব অৰ্থাৎ 300 কেপাচিটিৰ হ'ব চ' ভিউয়াৰ্স এইটো ডেলিভাৰী আজি যাব ওলাইছে আমাৰ তিনিচুকীয়াতে ডেলিভাৰী যাব এইখিনি চাব পাৰে 3টা ট্ৰে এয়াৰ লুকছটো আপোনালোকে চাব